বাতৰিলৈ স্বাগতম ষ্টুডিঅত মই পাপৰি ভাৰতবৰ্ষত জটিল হৈ পৰিছে কৰোনা পৰিস্থিতি দেখত এদিনতে কৰোনাত আক্ৰান্ত হৈছে 4 লক্ষাধিক লোক দেখত কৰোনাত আক্ৰান্ত সৰ্বকালৰ অভিলেখ ভংগ হৈছে বিগত 24 ঘণ্টাত 401993 জন কৰোনাত আক্ৰান্ত হৈছে এদিনতে 3523 জনৰ কোভিডত মৃত্যু হৈছে দেশজুৰি প্ৰতিদিনে বাঢ়িবলৈ ধৰিছে মৃতকৰ সংখ্যা আৰু বৰ্তমান 32,68,710 জন আক্ৰান্ত চিকিৎসাধীন অৱস্থাত আছে পুনৰ কৈছো ভাৰতত জটিল হৈ পৰিছে এতিয়া কৰোনা পৰিস্থিতি দেখত এদিনতে কৰোনাত আক্ৰান্ত 4 লক্ষাধিক লোক দেখত কৰোনাত আক্ৰান্ত সৰ্বকালৰ অভিলেখ ভংগ আৰু বিগত 24 ঘণ্টাত 401993 জন কৰোনাত আক্ৰান্ত হৈছে আৰু এদিনতে 3523 জনৰ কোভিডত মৃত্যু হৈছে দেশজুৰি প্ৰতিদিনে বাঢ়িবলৈ ধৰিছে মৃতকৰ সংখ্যা দিল্লীত মৃত্যু হৈছে অসমৰ সাংবাদিক কল্যাণ বৰুৱাৰ কৰোনাত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছিল বৰুৱা দিল্লীৰ প্ৰতীক্ষা হস্পিটেলত মৃত্যু হৈছে সাংবাদিক গৰাকীৰ বৰুৱা দা আসাম ট্ৰিবিউনৰ দিল্লীস্থ সাংবাদিক আছিল শুকুৰবাৰে নিশা 8:40 মিনিটত মৃত্যু হয় বৰুৱাৰ বৃহস্পতিবাৰে মৃত্যু হৈছিল বৰুৱাৰ পত্নী নীলাক্ষী ভট্টাচাৰ্যৰ টাইমছ অফ ইণ্ডিয়াৰ সাংবাদিক আছিল নীলাক্ষী ভট্টাচাৰ্য এই সংসাৰত 20 বছৰীয়া কন্যাক এৰি থৈ যায় বৰুৱা দম্পতীয়ে তাতো সংবাদ পুনৰ কৈছো কালি যেতিয়া আমি এই সংবাদ জনাইছিলোঁ যে বৃহস্পতিবাৰে মৃত্যু হৈছিল নীলাক্ষী ভট্টাচাৰ্যৰ টাইমছ অফ ইণ্ডিয়াৰ সাংবাদিক আছিল নীলাক্ষী আৰু তেওঁৰ স্বামী যেতিয়া চিকিৎসাধীন অৱস্থাত আছিল কোভিড ৰোগত আক্ৰান্ত আছিল দুয়োগৰাকী প্ৰতীক্ষা হস্পিটেলত দিল্লীৰ প্ৰতীক্ষা হস্পিটেলত ভৰ্তি হৈ আছিল শ্বাস প্ৰশ্বাসত অসুবিধা হৈছিল আৰু ইতিমধ্যে জানিব পৰা অনুসৰি যে তেওঁলোকে 20 বছৰে এটি কন্যা সন্তানীসহ সংসাৰত এৰি থৈ গৈছে আৰু আমি পুনৰ কৈছো এটা দুখ সংবাদ আৰু বিশেষকৈ আসাম ট্ৰিবিউনৰ দিল্লীস্থ সাংবাদিক আছিল বৰুৱা আৰু জ্যেষ্ঠ সাংবাদিক আছিল বৰুৱা আৰু ইফালে দিল্লীত মৃত্যু হৈছে অসমৰ আন এজন সাংবাদিকৰ ইকনমিক টাইমছৰ সাংবাদিক অনিৰ্বাণ বৰাৰ মৃত্যু হৈছে কৰোনাত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছিল অনিৰ্বাণ বৰা আৰু ইটোৰ পাছত সিটো কৈ সংবাদ আহি পৰিছে আমি পুনৰ কৈছো কৰোনা এতিয়া কাল ৰূপ ধাৰণ কৰিছে আৰু ইতিমধ্যে আমি জনাই গৈছো যে জনপ্ৰিয় গায়িকা পাৰ্বিন পৰীৰো মৃত্যু হৈছে কৰোনাত আক্ৰান্ত হৈ মৃত্যু হৈছে পাৰ্বিন পৰীৰ জি এন আৰ চিত চিকিৎসাধীন হৈ আছিল কণ্ঠশিল্পীগৰাকী দুদিনৰ পূৰ্বে পাৰ্বিনৰ পিতৃও কোভিডত মৃত্যু হৈছিল পাৰ্বিন পৰীৰ মৃত্যুত ৰাজ্যৰ সাংস্কৃতিক মহলত শোকৰ ছাঁ আমি কেইবাটাও দুখ সংবাদ এই মুহূৰ্তত লৈ আহিছোঁ আমি জনাই গৈছোঁ কিছুসময় পূৰ্বে আমি জনাইছিলোঁ যে জ্যেষ্ঠ সাংবাদিক কল্যাণ বৰুৱাৰ মৃত্যু কোভিড আক্ৰান্ত হৈ কোভিডত আনহাতে তেওঁৰ পত্নী নীলাক্ষী ভট্টাচাৰ্যৰ মৃত্যু হৈছে ইফালে অনিৰ্বাণ বৰুৱাৰ মৃত্যু হৈছে আৰু এই মুহূৰ্তত আমি জনাই গৈছোঁ যে এগৰাকী শিল্পী দুদিন পূৰ্বে পাৰ্বিনৰ পিতৃৰো মৃত্যু হৈছিল আৰু দুয়োগৰাকী কোভিডত আক্ৰান্ত আছিল জি এন আৰ চিত চিকিৎসাধীন হৈ আছিল আৰু কাইলৈ বহু প্ৰত্যাশিত বিধানসভা নিৰ্বাচনৰ ভোট গণনা 126টা সমষ্টিৰ মুঠ 946 জন প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় হ'ব প্ৰাৰ্থী দলীয় নেতা কৰ্মীসকলৰ মাজত কেৱল গণনাৰ অংক কাৰ জয় হ'ব কোন হাৰিব সেই অংকত এতিয়া ব্যস্ত প্ৰাৰ্থীসকল বা দল একাংশৰ অংক কাৰ নেতৃত্বত চৰকাৰ হ'ব মিত্ৰজোঁট নে মহাজোঁট কাৰ দখলত আহিব দিছপুৰৰ গাদী এনে জল্পনা কল্পনাৰ মাজতে এতিয়া সাজু হৈছে প্ৰশাসন সাজু হৈছে বিশেষকৈ কোভিড প্ৰটকল মানি আমি পুনৰ কৈছোঁ যিহেতু কোভিড প্ৰটকল মানি ভোট গণনা কাইলৈ দিনটোত অনুষ্ঠিত হ'ব আৰু আমি বিশেষভাৱে পুনৰ কৈছোঁ কোভিড প্ৰটকলৰ ভিতৰত যে হেণ্ড চেনিটাইজাৰ লগত থাকিব লাগিব আৰু যিসমূহ ভোট গণনা কেন্দ্ৰ তাতো তাত চাবোন পানী বা হেণ্ড চেনিটাইজাৰৰ ব্যৱস্থা কৰা হ'ব মাস্ক থাকিব মাস্ক পিন্ধি যাব লাগিব ফেচ শ্বিল্ড থাকিব তাৰোপৰি কোভিড টেষ্ট কৰি ল'ব লাগিব প্ৰত্যেকগৰাকী সাংবাদিক হওক প্ৰাৰ্থী হওক বা পলিং বিষয়া হওক সকলোৱে কোভিড টেষ্ট কৰাটো বাধ্যতামূলক বিভিন্ন ঠাইৰ পৰা আমি দেখুৱাই গৈছোঁ পুৱাৰে পৰা আমি ওদালগুৰিৰ পৰা দেখুৱাইছোঁ ওদালগুৰিটো ঠিক তেনেধৰণে সাজু হৈছে এতিয়া সকলো ভোট গণনা কেন্দ্ৰসমূহ সাজু হৈছে বিশেষকৈ চকী টেবুলৰ ক্ষেত্ৰতো এটা ব্যৱধান মানি ৰাখি তেনেধৰণে চকী টেবুলৰ ব্যৱস্থা কৰা হৈছে নগাঁও খবৰ আমাক পুৱাৰ ভাগৰে পৰা নীলোৎপলে দি আছে এই মুহূৰ্তত আমি পুনৰ নীলোৎপলৰ সৈতে সংযুক্ত হৈছোঁ নীলোৎপল প্ৰথম কথা হৈছে কোভিড প্ৰটকল মানি চলিব লাগিব দ্বিতীয়তে কথা হৈছে যে কোনো ৰেলী উলিয়াব নোৱাৰিব কোনো উৎসৱমুখৰ পৰিৱেশ হ'ব নোৱাৰিব তাৰোপৰি আমি আৰু এটা কথা জানিব বিচাৰিম এতিয়া প্ৰাৰ্থীসকলো সাজু হৈ আছে তেওঁলোকৰ কাইলৈ দিনটোৰ বাবে বহু প্ৰত্যাশিত যিহেতু দিন গতিকে তাৰ বাবেও তেওঁলোক সাজু হৈ আছে সকলো সামৰি আপোনাৰ পৰা জানিব বিচাৰিম নিশ্চয় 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 পাপৰ এটা কথা ক'ব লাগিব যে আমি ইতিমধ্যে পুৱাৰ ভাগত এটা আমি
ভোটগ্ৰহণ কেন্দ্ৰ দেখুৱা ভোট গণনা কেন্দ্ৰ আমি দেখুৱাইছিলোঁ আমি নগাঁও জিলাৰ উপায়ুক্তৰ সৈতে কথা পাতিছিলোঁ আৰু তেওঁ তেতিয়া স্পষ্টভাৱে কৈছিল যে এবাৰ কোভিড প্ৰট'কল মানি কোনো বিজয় উৎসৱ নহ'ব কোনো ৰেলী নহ'ব বা জনসমাগম কোনো কাৰণতে এবাৰ প্ৰশাসনে কোনো ধৰণে এবাৰ জনসমাগমৰ অনুমতি নিদিয়ে আৰু লগতে আন যিসমূহ কথা আছে যে কোভিড প্ৰট'কল মানি চলাটো যিহেতু প্ৰাৰ্থীসকল বা যিসকল নিৰ্বাচনী দায়িত্বত নিয়োজিত যিসকল বিষয়া তেওঁলোকৰ কোভিড টেষ্ট বাধ্যতামূলক কৰা হৈছে আনকি যিসকল কাউণ্টিং এজেণ্ট তেওঁলোকৰো কোভিড টেষ্ট কৰা হৈছে আৰু আনকি নগাঁও জিলা প্ৰশাসনে যোৱাকালি দিনটোত দেখিবলৈ পোৱা গ'ল যে কাউণ্টিং এজেণ্টসকলক ভেকচিনো প্ৰদান কৰিছে গতিকে সম্পূৰ্ণভাৱে এইবাৰ যিহেতু সমগ্ৰ ৰাজ্যতে ইতিমধ্যে কৰোনা সংক্ৰমণ বৃদ্ধি পাইছে সমগ্ৰ দেশৰ লগতে ইতিমধ্যে দেখিবলৈ পোৱা গৈছে আপুনি ইতিমধ্যে উল্লেখ কৰিছে কেইবাটাও দুঃসংবাদ আপুনি দিছে যে কেইবাগৰাকীও জ্যেষ্ঠ কেইবাগৰাকী গণ্যমান্য ব্যক্তিয়ে আমাক বৰ্তমান ইতিমধ্যে তেওঁলোকৰ কোভিডত মৃত্যু হৈছে যাৰ পৰিপ্ৰেক্ষিতত সমগ্ৰ দেশতে শোকৰ ছাঁ পৰিছে গতিকে সেই মুহূৰ্তত নিৰ্বাচনী ভোট গণনাৰ সময়তো সকলো নিয়ম নীতি মানি এইবাৰ নিৰ্বাচনী ভোট গণনা অনুষ্ঠিত হ'ব প্ৰথমবাৰৰ বাবে অসমত এইদৰে নিৰ্বাচনী ভোট গণনা অনুষ্ঠিত হ'ব যাৰ পৰিপ্ৰেক্ষিতত যিসকল বিজয়ী প্ৰাৰ্থী তেওঁলোকৰ সমৰ্থকসকলো কিন্তু কিছু নিৰুৎসাহিত হ'ব কাৰণ তেওঁলোকে যিহেতু নিৰ্বাচনত যথেষ্ট তেওঁলোকে আশাৰে তেওঁলোকে যথেষ্ট নিৰ্বাচনত তেওঁলোকে নিয়োজিত হয় আৰু প্ৰাৰ্থীগৰাকী বিজয়ৰ পিছত নিশ্চিতভাৱে তেওঁলোকে বিজয়ী হোৱাৰ বাবে তেওঁলোকে বাট চায় কিন্তু এই মুহূৰ্তত দেশৰ কথা ৰাইজৰ কথা নিজৰ পৰিয়ালৰ কথা চিন্তা কৰি সকলোৱে সেই বিজয়ী হোৱাৰ পৰা বিৰত হ'ব লাগিব তেওঁলোকে কোভিড বিধি মানি চলিব লাগিব কোভিড প্ৰট'কল মানি সমাজৰ সুৰক্ষাৰ বাবে সকলোৱে নিজকে এগৰাকী দায়িত্বশীল ব্যক্তি হিচাপে চিন্তা কৰিব লাগিব পাপুৰি আমি এটা কথা ক'ব লাগিব যে নগাঁও তিনিটাকৈ ভোট গণনা কেন্দ্ৰ ইতিমধ্যে সাজু কৰা হৈছে কাৰণ যিহেতু নগাঁও জিলাতে আঠটাকৈ সমষ্টি আছে তিনিটা নহয় সৰ্বমুঠ চাৰিটা ভোট গণনা কেন্দ্ৰ তাৰে এটা কলিয়াবৰ মহকুমা অধিপতি কাৰ্যালয়ত কলিয়াবৰ বিধানসভাৰ বাবে হ'ব নগাঁৱৰ আই টি আই নগাঁৱৰ আই টি আই ইতিমধ্যে সাজু কৰা হৈছে ৰূপহী আৰু ঢিং এই দুটা সমষ্টিৰ বাবে নগাঁৱৰ দশন হায়াৰ ছেকেণ্ডেৰী স্কুলত নগাঁও সদৰ সমষ্টি ৰহা সমষ্টিৰ বাবে ভোট গণনা কেন্দ্ৰ ঠিক কৰা হৈছে আৰু লগতে নগাঁৱৰ দেখিবলৈ পোৱা গৈছে যে নগাঁৱৰ দশ যি গভৰ্ণমেণ্ট গাৰ্লছ হায়াৰ ছেকেণ্ডেৰী স্কুলত নগাঁৱৰ ব্ৰহ্মপুৰ সমষ্টি চামগুৰি সমষ্টি আৰু বটদ্ৰা সমষ্টিৰ বাবে ভোট গণনা ইতিমধ্যে সাজু কৰি তোলা হৈছে ইতিমধ্যে ভোট নীলোৎপল কিন্তু প্ৰশ্ন যিহেতু নীলোৎপল আৰু এটা আছে নীলোৎপল কাৰণ আমি যিহেতু কৈ থকা হৈছে বা নিৰ্বাচন আয়োগৰ তৰফৰ পৰাও কোৱা হৈছে নিৰ্বাচনৰ যথেষ্ট সংখ্যক ৰেলী উলিওৱা হ'ল বা যি কি নহওক সেই সময়ছোৱাত যেনেকুৱা এটা পৰিৱেশৰ সৃষ্টি হ'ল কাইলৈ দিনটোত যাতে তেনেকুৱা উত্ৰাৱল কোনো হৈ নপৰে সকলোৱে যাতে ঘৰৰ ভিতৰত থাকে বা টেলিভিশ্যন স্ক্ৰীণত তেওঁলোকে যাতে চায় বা নিজাববীয়াকৈ যি খবৰ আছে ল'ব পৰাকৈ সেয়া যাতে চায় কোনো দলৰ প্ৰতিনিধিয়ে হওক বা সেই দলৰ যিসকল সমৰ্থক আছে তেওঁলোকে হওক ঘৰৰ ভিতৰত থাকিয়ে হওক বা এজন নিজস্ব ব্যৱধান মানি চলি তেওঁলোকে উদযাপন কৰক কিন্তু উৎসৱমুখৰ পৰিৱেশ নহয় নিশ্চয় পাপৰি আপুনি ইতিমধ্যে আজি যদি আমি উল্লেখ কৰোঁ আমি যদি ক'বলৈ যাওঁ কাৰণ আমি যোৱাকালি দিনটোতে আমি যদি চাওঁ এগৰাকী ৰাষ্ট্ৰীয় পৰ্যায়ৰ সাংবাদিক তেখেতক আমি হেৰুৱাইছোঁ ৰোহিত ছাৰগানাক তেখেতৰ ইতিমধ্যে সকলোৱে গম পাইছে কেৱল মাত্ৰ গণ্যমান্য ব্যক্তিয়ে নহয় যথেষ্ট সাংবাদিকো এইবাৰ কিন্তু কৰোণাৰ ত্ৰাসত পৰি মৃত্যুবৰণ কৰিবলগীয়া হৈছে গতিকে আমি ৰাইজক আহ্বান জনাইছোঁ যে বিজয় উৎসৱ পালন কৰিবলৈ হয়তো আৰু পাঁচটা বছৰ আছে পাঁচটা বছৰত বহু সুযোগ পাব কিন্তু এই যি মহামাৰী এই মহামাৰীৰ পৰা নিজৰ পৰিয়ালটোক নিজৰ চুবুৰীয়াক নিজৰ ৰাজ্যক নিজৰ দেশখনক যদি বচাই ৰাখিবলৈ হয় সকলোৱে নিজে কিন্তু এগৰাকী দায়িত্বশীল নাগৰিক হিচাপে নিজকে নিয়োজিত কৰিব লাগিব আৰু ইয়াৰ মাজতে কিন্তু এটা শংকা নিশ্চয় নথকা নহয় পাপৰি যেতিয়া নিৰ্বাচনৰ ফলাফল ঘোষণা হ'ব তাৰপিছত হয়তো বহু সমৰ্থকে আহি পেলাই ভিৰ কৰিব পাৰে সেইবাবে আমি ইতিমধ্যে নগাঁও জিলা উপায়ুক্তগৰাকীয়ে জনাইছে যে ভোটগ্ৰহণ কেন্দ্ৰৰ 100 মিটাৰ আঁতৰলৈকে মেজিষ্ট্ৰেট থাকিব দণ্ডাধীশ থাকিব বিষয়া থাকিব তেওঁলোকে সম্পূৰ্ণ কঠোৰভাৱে পৰ্যবেক্ষণ কৰিব সকলো নিয়ম তাৰপিছতহে সকলো ব্যৱস্থা সাজু কৰি ৰখা হৈছে গতিকে কোনো কাৰণতে এইবাৰ কোনো ধৰণৰ জনসমাগম বা কোনো ধৰণৰ নিয়ম উলংঘন কৰাৰ কথা সহ্য কৰা নহ'ব সম্পূৰ্ণ কঠোৰভাৱে জিলা প্ৰশাসন তথা নিৰ্বাচনী আয়োগে এই ইয়াৰ বিষয়ে ব্যৱস্থা ল'ব আৰু ইতিমধ্যে আপুনি পাপৰি যিটো কথা কৈছে যে নিৰ্বাচনৰ সময়তো যথেষ্ট সংখ্যক লোকে কৈছে যে নিৰ্বাচনৰ মাজতো হয়তো কৰোণা বিয়পিব পাৰে বা তেনেধৰণৰ নিৰ্বাচনৰ সময়ত আমি দেখিছিলোঁ অধিকাংশ নেতাই কিন্তু মুখত মাস্ক পৰিধান কৰা নাছিলে কোনো ধৰণৰ জনসমাগম সামাজিক দূৰত্বৰ কথা নাছিলে সেয়া যি হ'লেও হ'ল অতীতত যি হৈ গ'ল হ'ল কিন্তু অতীতৰ পৰা শিক্ষা লৈ ভৱিষ্যতে যাতে আমি সেই ভুলৰ শুধৰণি কৰিব পাৰোঁ আমি যাতে সমাজখন সুস্থভাৱে জীয়াই ৰাখিব পাৰোঁ আৰু যাতে কোনো আমাৰ আপোনজন যাতে বিয়োগ নহওক কৰোণাত কোনো কাকো যাতে হেৰুৱাব নালাগে সেই কথাৰ প্ৰতি লক্ষ্য ৰাখি সকলোৱে কিন্তু কোভিড বিধি মানি কাইলৈ যি নিৰ্বাচনী ফলাফলৰ দিনটোত অংশগ্ৰহণ কৰিব সেয়াই সকলোৱে আশা কৰিছে পাপৰি
নিশ্চয় নিশ্চয় নিলোৎপল, আৰু সঁচাকৈয়ে কাৰণ এটা সময়ত হয়তো আমি পূৰ্বতেও দেখিছোঁ যে নিয়ন্ত্ৰণহীন হৈ পৰে সমৰ্থকসকল, আৰু হ'ব তেওঁলোকৰ প্ৰাৰ্থীগৰাকী যেতিয়া জয়ী হয় আৰু ক'ৰবাত নহয় ক'ৰবাত অপ্ৰীতিকৰ পৰিস্থিতিও হয় য'ত এগৰাকী প্ৰাৰ্থী হাৰে, গতিকে তেনেকুৱা ধৰণৰ সময়ছোৱাত যাতে নিজকে অন্তত নিজকে যাতে সেইখিনি সময়ছোৱাত ধৰি ৰাখিব পাৰে, ধৈৰ্য সহকাৰে তেওঁলোকে যাতে অপেক্ষা কৰিব পাৰে এটা ভাল দিনলৈ, নিলোৎপল আমি সেয়াই আশা কৰিম আৰু আহ্বান জনাম আপুনি যিহেতু বাতৰি সংগ্ৰহ কৰিবলৈ যাব, গতিকে আপুনিও যাতে সাৱধানে যায়। নিলোৎপল ধন্যবাদ জনাইছোঁ। নিলোৎপল।